হেল্ল' ষ্টুডেণ্ট ৱেলকাম টু মাই ইউটিউব চেনেল আজি মই এইটো ক্লাছৰ যোগেদি গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ এক্সামৰ বাবে অতি গুৰুত্বপূৰ্ণ কেইটামান কুৱেশ্যন লৈ আহিছোঁ আৰু তোমালোকে এইটো ক্লাছ মিছ নকৰিবা তোমালোকৰ খুবেই ইম্পৰ্টেণ্ট হয় ক্লাছটো গতিকে বোলক আমি পালন নকৰি আৰম্ভ কৰোঁ চ' আজিৰ ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল ৰাষ্ট্ৰীয় গ্ৰাহক দিৱস কোন তাৰিখে পালন কৰা হয় অপশ্যন এ আঠাইছ ডিচেম্বৰ অপশ্যন বি চৌব্বিছ ডিচেম্বৰ অপশ্যন চি থাৰ্ড একত্রিশ ডিসেম্বর আর অপশন ডি দিয়ে আছে বিশ ডিসেম্বর ছয় শুদ্ধ উত্তর অপশন বি চব্বিশ ডিসেম্বর তারিখে রাষ্ট্রীয় গ্রাহক দিবস উদযাপন করা হয় নেক্সট কুয়েশন চাও আমি কুয়েশন নাম্বার টু অর্থনীতির পিতৃ কাক কোৱা হয় অপশন এ মার্কস অপশন বি ডেভিড রিকার্ডো অপশন সি জে কে গোলব্রাইথ অপশন ডি আদাম স্মিথ সার শুদ্ধ উত্তর অপশন ডি আদাম স্মিথক অর্থনীতির পিতৃ হয় কোয়েশনস নাম্বার থ্রি ভারতীয় মহাকাশ গবেষণা প্রতিষ্ঠানের মুখ্য কার্যালয় কত অবস্থিত অপশন এ দিয়া আছে বাঙ্গালোর অপশন বি হায়দ্রাবাদ অপশন সি নতুন দিল্লি আর অপশন ডি দিয়ে আছে মুম্বাই সো এর শুদ্ধ উত্তর হব অপশন এ বাঙ্গালোর ভারতীয় মহাকাশ গবেষণা প্রতিষ্ঠানের মুখ্য কার্যালয় বাঙ্গালোর অবস্থিত কুয়েশনস নম্বর ফোর তলর কনক্ষ দেখে উপগ্রহ উৎক্ষেপণ করেছিল অপশন এ আমেরিকা অপশন বি জাপান অপশ্যন চি ৰাছিয়া আৰু অপশ্যন ডি দিয়া আছে ফ্ৰান্স ছয়াৰ শুদ্ধ উত্তৰ কি হ'ব শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ৰাছিয়া কুৱেশ্যনছ নাম্বাৰ ফাইভ ভাৰতবৰ্ষৰ কণখন মহানগৰক জৱাহৰলাল নেহৰুৱে ভাৰতৰ অক্সফৰ্ড আৰু কেম্বিজ আখ্যা দিছে অপশ্যন এ দিয়া আছে কলকাতা অপশ্যন বি পুনে অপশ্যন চি দিয়া আছে যোধপুৰ আৰু অপশ্যন ডি জয়পুৰ ছয়াৰ শুদ্ধ উত্তৰ কি হ'ব শুদ্ধ উত্তৰ হ'ব অপশ্যন বি পুনে কুয়েশনস নম্বর সিক্স ভারতের কোন ৰাজ্যৰ রাজধানী ডেডোন অপশন এ উত্তরপ্রদেশ অপশন বি উত্তৰাখণ্ড অপশন সি মধ্যপ্রদেশ আৰু অপশন ডি দেশ ছত্তিশগড় তোমালকে ইন্ডিয়ান ক্যাপিটাল এন্ড ইস্টেটর নামবিলাক ভালদৰে মনত রাখবা কারণ প্রতি বছরে এটা নহয় এটা কুয়েশন থাকে সো এর শব্দটির কীভাবে শব্দ উত্তর হবো অপশন বি উত্তরাখণ্ড সো উত্তৰাখণ্ডৰ রাজ্যের ৰাজধানীৰ নাম হল ডেডন নেক্সট কুয়েশন চাও আমি কুয়েশনস নম্বর সেভেন ভারত কনে টকাৰ প্ৰৱৰ্তন কৰিছিল অপশ্যন এত দিয়া আছে শ্বেৰচা চূৰীয়ে অপশ্যন বি আকবৰে অপশ্যন চি ব্ৰিটিছ চৰকাৰে আৰু অপশ্যন ডিত দিয়া আছে বাবৰে ছয়াৰ শুদ্ধত্তৰ কি হয় শুদ্ধ উত্তৰ অপশ্যন এ অপশ্যন এ ইজ দ্য কাৰ কেঞ্চাৰ শ্বেৰচা চুৰীয়ে ভাৰতত টকাৰ প্ৰৱৰ্তন কৰিছিল কুৱেশ্যনছ নম্বৰ এইট ভাৰতৰ কোনখন ৰাজ্যৰ ভূমিসীমা ম্যানমাৰ আৰু বাংলাদেশৰ লগত সংলগ্ন অপশ্যন এ মিজোৰাম অপশ্যন বি নাগালেণ্ড অপশ্যন চি অসম আর অপশন ডি দিয়ে আছে এর শুদ্ধ উত্তর কি হব উত্তর হব অপশন এ অপশন এ ইজ দ্য কারাকাঞ্চার মিজোরাম কুয়েশনস নাম্বার নাইন ভারতের কোনখন নদীক বঙ্গরদুগুলি জনা যায় অপশন এ দিয়ে আছে হুগলি নদী অপশন বি দামোদর নদী অপশন সি ভগেরদী নথি আর অপশন ডি দিয়ে আছে রূপনারায়ণ নদী শুদ্ধ উত্তর কি হব উত্তর অপশন বি অপশন বি ইজ দ্য কারাকান্সার দামোদৰ নদীক বংগদুগ বুলি জনা যায় কুৱেশ্যনছ নাম্বাৰ টেন ভাৰতৰ কণখন ৰাজ্যত মূলতঃ খাচী ভাষা কোৱা হয় অপশ্যন এ অসম অপশ্যন বি মেঘালয় অপশ্যন চি নাগালেণ্ড আৰু অপশ্যন ডি দিয়া আছে মেঘালয় চৰিয়াৰ শুদ্ধোত্তৰ কি হ'ব শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি অপশ্যন ডি ইজ দ্য কাৰাৰ মেঘালয় কুৱেশ্যনছ নাম্বাৰ এলিফেণ্ট ভাৰতৰ প্ৰথম দূৰদৰ্শন কেন্দ্ৰ ক'ত স্থাপিত হৈছিল অপশ্যন এ দিল্লী অপশন বি মুম্বাই অপশন সি কলকাতা আর অপশন ডি পুনে সো ইয়ার শুদ্ধ উত্তর অপশন এ অপশন এ ইজ দ্য কার আনসার দিল্লি নেক্সট কুয়েশন চাও আমি কুয়েশন নম্বর টুয়েলভ ভারতের কোনখন ঠাইক ভারতবর্ষর হৃদপিণ বুলি কোয়া হয় অপশন এ মধ্যপ্রদেশ অপশন বি দিল্লি অপশন সি উত্তর প্ৰদেশ আর অপশন ডি দিয়ে আছে পশ্চিমবঙ্গ তোমালোকে এলালে যদি কোনোভাবে ক্লাস লাইক করা নাই তেন লাইক করে দিয়া আৰু যদি কোনোবাই আজিৰ চেনেলটো নতুন চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু আজিৰ ক্লাছটোত তোমালোকৰ কেইটা কুৱেশ্যন এনচাৰ শুদ্ধ হয় তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ চেষ্টা কৰিবা ছ' ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব শুদ্ধ উত্তৰ হ'ব অপশ্যন বি অপশ্যন বি ইজ দ্য কাৰেক্ট এন্সাৰ দিল্লী কুৱেশ্যনছ নাম্বাৰ থাৰ্টিন জৱাহৰলাল নেহেৰু বিশ্ববিদ্যালয় ক'ত অৱস্থিত অপশ্যন এ নতুন দিল্লীত অপশ্যন বি পুনেত অপশ্যন চি আগ্ৰাত আৰু অপশ্যন ডিত দিয়া আছে ডেৰাটুন ছয় সদৰ্তৰ কি হ'ব সুদ্য়ত্তৰ হ'ব অপশ্যন এ অপশ্যন এ ইজ দ্য কাৰাকানচাৰ নতুন দিল্লীত জৱাহৰলাল নেহেৰু বিশ্ববিদ্যালয় অৱস্থিত কুৱেশ্যনছ নাম্বাৰ ফ'ৰটিন সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটোৰ নাম কি অপশ্যন এ বুথ অপশ্যন বি ইউৰেনাছ অপশ্যন চি বৃহস্পতি আৰু অপশ্যন ডিত দিয়াচে শুক্ৰ ছয় সত্তৰ কি হ'ব সুদ্য়ত্তৰ হ'ব অপশ্যন চি অপশ্যন চি ইজ দ্য কাৰাকানচাৰ বৃহস্পতি হ'ল সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহ আৰু বুথ হ'ল সৌৰজগতৰ আটাইতকৈ সৰু গ্ৰহ কুৱেশ্যনছ নাম্বাৰ ফিফটিন পৃথিৱীৰ কোনখন দেশত সৰ্বাধিক কপা উৎপন্ন হয় অপশ্যন এ আমেৰিকা যুক্তৰাষ্ট্ৰ অপশ্যন বি ভাৰত অপশ্যন চি পাকিস্তান আৰু অপশ্যন ডি দেচেৰাছিয়া অপশ্যন এ ইজ দ্য কাৰাৰ আমেৰিকা যুক্তৰাষ্ট্ৰত পৃথিৱীৰ ভিতৰত সৰ্বাধিক কঁপা উৎপন্ন হয় নেক্সট কুৱেশ্যন নাম্বাৰ ছিক্সটিন মহাদেশত সাহারা মরুভূমি আছে অপশন এ আফ্রিকা মহাদেশ অপশন বি উত্তর আমেরিকা অপশন সি দক্ষিণ আমেরিকা আর অপশন ডি দিয়ে আছে এশিয়া মহাদেশ মস্ট ইম্পর্টেন্ট একটা কুয়েশন হয় সো এর শুদ্ধ উত্তর হব অপশন এ অপশন এ ইজ দ্য কারা ক্যান্সার আফ্রিকা মহাদেশত সাহারা মরুভূমি অবস্থিত কুয়েশনস নাম্বার সেভেন্টিন কোন শহর রক গার্ডে বিখ্যাত অপশন এ রায়পুর অপশ্যন বি ছত্তিশগড় অপশ্যন চি জয়ছলমাৰ অপশ্যন ডি কলকাতা ছয় চুদ্য়ত্তৰ হ'ব অপশ্যন বি অপশ্যন বি ইজ দ্য কাৰ আনচাৰ ছত্তিশগড় ৰক গাৰ্ডেনৰ বাবে বিখ্যাত কুৱেশ্যনছ নাম্বাৰ এইটিন কোনবিধ শিলত জীৱাশ্ম পোৱা যায় অপশ্যন এ আগ্নেয় শিল অপশ্যন বি গেদীয় শিল অপশ্যন চি ৰূপান্তৰিত শিল আৰু অপশ্যন ডি এটা নহয় ছয় সূৰ্যোত্তৰ হ'ব অপশ্যন চি অপশ্যন চি ইজ দ্য কাৰ আনচাৰ ৰূপান্তৰিত শিলত জীৱাশ্ম পোৱা যায় কুয়েশনস নাম্বার 19 গঙ্গা নদীখনক বাংলাদেশত কি নামে রা যায় অপশন এ পদ্মিনী অপশন বি পদ্মা অপশন সি পদ্মাবতী আর অপশন ডি দিয়ে আছে যমুনা সো এর শুদ্ধ উত্তর কি হব শুদ্ধ উত্তর হব অপশন বি অপশন বি ইজ দ্য কারেক্ট পদ্মা সো গঙ্গা নদীক বাংলাদেশক পদ্মা নামে জনা যায় কুয়েশন নাম্বার টুয়েণি ভারতের কোন খহরের জনসংখ্যা সর্বাধিক অপশন এ দিল্লি অপশন বি কলকাতা অপশন সি মুম্বাই আর অপশন ডি চেন্নাই তোমালকে এইটো কোশ্চেনৰ আনসার কমেন্ট বক্সত কমেন্ট কৰি জনাবা সো আমি নেক্সট কোশ্চেন চাও আমি কুয়েশন নাম্বার টুয়েন্টি ওয়ান তলরকণবিদ যাত্ৰাৰ যাত্রার জড়িত অপশন এ পানি অপশন বি নিমখ অপশন সি চিনি আর অপশন ডি গাখীর মোস্ট ইম্পর্টেন্ট একটা কোশ্চেন হয় সো এই শব্দটার কী শব্দটার হব অপশন বি অপশন বি ইজ দ্য ক্যারেক্ট আনসার নিমখ কুৱেশ্যনছ নাম্বাৰ টুৱেণ্টি টু ভাৰতৰ প্ৰথমগৰাকী মহিলা শাসক কোন অপশ্যন এ দিয়া আছে ৰাণী লক্ষ্মী বাই অপশ্যন বি ৰেজিয়া চুলতানা অপশ্যন চি জিজাবাই আৰু অপশ্যন ডি দিয়া আছে ওপৰৰ এটাউন হয় ছয় সদ্য় উত্তৰ হ'ব অপশ্যন বি অপশ্যন বি ইজা কাৰাকাঞ্চাৰ ৰেজিয়া চুলতানা ভাৰতৰ প্ৰথমগৰাকী মহিলা শাসক আছিল কুৱেশ্যনছ নাম্বাৰ টুৱেণ্টি থ্ৰী চাৰচা চুৰীৰ দুৰ্গ কটৱস্থিত অপশ্যন এ সশ্ৰম অপশ্যন বি আগ্ৰা অপশ্যন চি লাহৰ আৰু অপশ্যন ডিত আছে ৰহতাছ ছয়াৰ চৈধ্যটোৰ কি হ'ব সুধোত্তৰ হ'ব অপশ্যন এ অপশ্যন এ ইজ দ্য কাৰক আনচাৰ সহস্ৰম নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফ'ৰ গৌতম বুদ্ধৰ জন্ম ক'ত হৈছিল অপশ্যন এ সাৰণাথ অপশ্যন বি গয়া অপশ্যন চি কপিলা বস্তু আৰু অপশ্যন ডিত দি আছে লম্বেনী ছয় চৈধ্যত্তৰ হ'ব অপশ্যন ডি অপশ্যন ডি ইজ দ্য কাৰক আনচাৰ গৌতম বুদ্ধৰ জন্ম লম্বেনীত হৈছিল কুৱেশ্যনছ নাম্বাৰ টুৱেণ্টি ফাইভ ভাৰত ত্যাগ আন্দোলনৰ মূল নেতা কোন আছিল অপশ্যন এ জৱাহৰলাল নেহৰু অপশ্যন বি সুভাষ চন্দ্ৰ বসু অপশ্যন চি মহাত্মা গান্ধী আৰু অপশ্যন ডি লালা ৰাজপাট ৰায় চদৰ হ'ব অপশ্যন চি অপশ্যন চি ইজ দ্য কাৰ আনচাৰ মহাত্মা গান্ধী ক্লাছটো চোৱাৰ বাবে সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সকলোৰে সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰি আজি আমি ইয়াতে সামৰণি মাৰিছোঁ